হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বিশিষ্ট ব্যক্তিসকলৰ জনপ্ৰিয় উপাধি: কলাগুৰু বিষ্ণু ৰাভা, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, লোকপ্ৰিয় গোপীনাথ বৰদলৈ, দেশভক্ত তৰুণৰাম ফুকন, ত্যাগবীৰ হেমচন্দ্ৰ বৰুৱা, নটসূৰ্য ফণী শৰ্মা, সাহিত্যৰত্ন চন্দ্ৰধৰ বৰুৱা, অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্য, অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী, উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ, বকুলবনৰ কবি আনন্দচন্দ্ৰ বৰুৱা, খেৱালী কবি ৰত্নকান্ত বৰকাকতি, সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্য, ভাঙনী কবি আনন্দচন্দ্ৰ বৰুৱা, অতীন্দ্ৰিয়বাদী কবি নলিনীবালা দেৱী, কবিতা কোঁৱৰ অম্লেশ্বৰ চেতিয়া ফুকন, গীত কবি পাৰ্বতী প্ৰসাদ বৰুৱা, ধবনী কবি বিনন্দচন্দ্ৰ বৰুৱা, নিজৰা কবি শৈলধৰ ৰাজখোৱা, প্ৰতিমাৰ খনিকৰ চন্দ্ৰকুমাৰ আগৰৱালা, কাব্যভাৰতী ধৰ্মেশ্বৰ দেৱী বৰুৱানী, বনফুলৰ কবি যতীন্দ্ৰনাথ দুৱৰা, বিহগী কবি ৰঘুনাথ চৌধুৰী, জ্ঞানমালিনীৰ কবি মফিজুদ্দিন আহমেদ হাজৰিকা, পাপৰি কবি গণেশ চন্দ্ৰ গগৈ, অভিনয়াচাৰ্য বজেন্দ্ৰনাথ শৰ্মা, জননায়ক দেৱেশ্বৰ শৰ্মা। আজিলৈ ইমানেই, ধন্যবাদ।